Hello everyone, welcome to Maths Plus. আমি আপোনালোকৰ আহিবলগীয়া এডিআৰই 2.2 আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ পোষ্টৰ কাৰণে মেথছৰ কমপ্লিট কোৰ্স কৰি আছিলো। য'ত আমি মেথছৰ প্ৰত্যেকটো চেপ্টাৰৰ পৰা আহিব পৰা ইম্পৰ্টেন্ট যিমান টাইপৰ কুৱেশ্যন আছে সকলোসমূহ আমি টাইপ ৱাইজ ডিসকাস কৰি আছো। এতিয়া আমি অলৰেডি 4টা চেপ্টাৰ কমপ্লিট কৰিছো। নেক্সট আমি এভাৰেজ কৰি আছিলো। এভাৰেজৰ অলৰেডি আমি এটা ভিডিও কমপ্লিট কৰিছো, যদি চোৱা নাই তাত আমি এভাৰেজৰ টাইপ 1 এণ্ড টাইপ 2 বিষয়ে ডিসকাস কৰিছো। আজি এভাৰেজৰ পাৰ্ট 2 আমি নেক্সট দুটা টাইপ আজি ভিডিওটো ডিসকাস কৰিম। যদিহে আগৰ ভিডিওটো চোৱা নাই আপোনালোকে ডেসক্ৰিপচনত প্লেলিষ্টৰ লিংকটো পাব, তাত গোটেইসমূহ ভিডিও একেলগে পাই যাব, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰে। ঠিক আছে, তো আজি আৰম্ভ কৰিছো আমি এভাৰেজৰ যিটো আমাৰ টাইপ 3 এণ্ড টাইপ 4 হ'ব, সেইখিনি আমি আজি ডিসকাস কৰিম। লগতে আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট যিমানসমূহ পিডিএফ আছে সকলোসমূহ আমাৰ টেলিগ্ৰাম চেনেলত উপলব্ধ কৰাই আছে। তো এইসমূহ পাবলৈ আপোনালোকে টেলিগ্ৰামত লিংক ডেসক্ৰিপচনত পাব, তাৰ পৰা জইন হ'ব পাৰে, অথবা টেলিগ্ৰামত সাৰ্চ কৰিব, ইয়াত তেনেকৈ দিয়া আছে তেনেকৈ সাৰ্চ কৰিব, এইটো আমাৰ চেনেলটি পাই যাব। ঠিক আছে, আৰু এইসমূহ হ'ল আমাৰ এভাৰেজৰ টাইপসমূহ। টাইপ 1ত বেসিক এভাৰেজ আমি যোৱাকালি কৰিছো আগৰ ভিডিওটোত। নেক্সট টাইপ 2 আমি কুৱেশ্যন কাৰেক্টেড এভাৰেজৰ এইটো আমি আগৰ ভিডিওত কৰিছো। নেক্সট আমি টাইপ 3 এণ্ড টাইপ 4 আজি আমি ডিসকাস কৰিম। আৰম্ভ কৰিছো ভিডিওটি। টাইপ এইটো কি হ'ব লাগিছিল, 2 অলৰেডি কৰিছো, এইটো 3 হ'ব লাগিছিল। তো টাইপ 3 কি আছে, কুৱেশ্যন বেসড অন ক্ৰিকেট। তো ক্ৰিকেটৰ ৰানে হওক বা বলাৰ হওক তেনেকুৱা কুৱেশ্যন কিছুমান আহে এভাৰেজৰ ওপৰত। তো তাৰ কুৱেশ্যনসমূহ আমি ইয়াত ডিসকাস কৰিম। আহি যায় কেতিয়াবা এক্সামত ইম্পৰ্টেন্ট এইটো টাইপ। তো প্ৰথম কুৱেশ্যনটো কি কৈছে, the average of runs of a cricket player of 10 innings was 32. এজন ক্ৰিকেট প্লেয়াৰৰ 10টা ইনিংছত ৰানৰ এভাৰেজ হ'ল 32. How many runs must he make in his next inning so as to increase his average by 4 run? এতিয়া কৈছে যে তাৰ নেক্সট খেলখনত সি কিমান ৰান কৰিব লাগিব যাতে তাৰ এভাৰেজটো কি হয় 4 ৰান বাঢ়ি যায়। আমাক সেইটো সুধিছে। এতিয়া প্ৰথমতে আমাক কি দিয়া আছে, এভাৰেজটো দিয়া আছে 10টা ইনিংছৰ 32। এভাৰেজ কৈছে 10টা ইনিংছৰ কিমান 32। তো টোটাল কিমান হ'ব, টোটাল ৰান কিমান হ'ব 32 এভাৰেজ এইখন খেলত 10খন খেলত, তো টোটাল হ'ব 320 ৰান হ'ল টোটাল। এটা কৈছে নেক্সট খেলখনত সি কিমান ৰান কৰিব লাগিব যাতে তাৰ এভাৰেজটো 4 বাঢ়ি যায়। এটা আগতে এভাৰেজটো কিমান আছিল 32 আছিল, প্লাস কিমান 4 বাঢ়ি গ'ল বুলি কৈছে, তাৰ মানে এভাৰেজটো কিমান হ'ব লাগিব 36 হ'ব লাগিব। তো নিউ এভাৰেজটো কিমান হ'ব, নিউ এভাৰেজটো কেইখন খেলৰ হ'ব, আগতে 10খন আছিল, নেক্সট আৰু এখন খেলিব, তো 11খন খেলত তাৰ এভাৰেজটো 36 হ'ব লাগিব। এটা তাৰ কাৰণে টোটাল কিমান হ'ব লাগিব, 36 যদি এভাৰেজ হয় 11খন খেলত টোটাল কিমান হয় 11 7 66 or 6 77 6 11 3 33 396, এইটো হ'ল টোটাল। এতিয়া এই টোটাল আৰু এই টোটালৰ মাজত যি দুটা টোটাল পালো ইয়াৰ মাজত ডিফাৰেন্স আছে। তো ডিফাৰেন্সটো কিহৰ কাৰণে পাইছো, ইয়াত কেইখন খেল আছিল 10খন আছিল, ইয়াত খেল পালো আমি 11খন, তো এখন খেলৰ ডিফাৰেন্সৰ কাৰণে এইখিনি পাইছো। তো সেই 11 নম্বৰ খেলখনত কিমান ৰান কৰিব সেইটো কেনেকৈ উলিয়াম, সেকেন্ড টোটালটোৰ পৰা আমি যদি ফাৰ্স্ট টোটালটো মাইনাস কৰো যি পাও আমি সেইটো হ'ব আমাৰ আনসাৰ। তো 76 ৰান কৰিব লাগিব 11 নম্বৰ খেলখনত, তেতিয়া তাৰ এভাৰেজটো 4 বাঢ়ি যাব, হল 76 কারেক্ট আনসার। নেক্সট কোয়েশ্চন কি দিছে, a cricketer had a certain average of runs for his 64 innings. কি কৈছে এজন ক্ৰিকেটাৰৰ এটা নিৰ্দিষ্ট এভাৰেজ আছিল 64খন খেলত in his 65 innings, তাৰ মানে কৈছে এবাৰ তাৰ 65 নম্বৰ ইনিংছটোত কি হ'ল he is bowled out for no score in on his part, তাৰ মানে সি 0 ৰানত আউট হ'ল। 64খন খেলত তাৰ এটা এভাৰেজ আছিল আৰু 65 নম্বৰ খেলখনত কি হ'ল সি 0 ৰানত আউট হ'ল। This brings down his average by 2 run, তাৰ ফলত কি হ'ল তাৰ এভাৰেজ যিটো ৰান আছিল তাৰ এভাৰেজটো কি হ'ল 2 কমি গ'ল। His new average of run, এতিয়া আমাক লাগে তাৰ নতুন এভাৰেজটো কিমান সেইটো উলিয়াব দিছে। তো কেনেকৈ কৰিম, আমাক কি দিয়া আছে 64খন খেল খেলিছিল প্লাস 65 খনত সি কি পালে কি হ'ল বোল্ড আউট হ'ল, আৰু তাৰ এভাৰেজটো তাৰ ফলত কি হ'ল 2 কমি গ'ল। ঠিক আছে, তো আমি ধৰি ললো আগতে এভাৰেজটো কিমান আছিল x আছিল, তেতিয়াহ'লে নতুন এভাৰেজটো কিমান হ'ব 2 কমি যাব এভাৰেজ, তাৰ মানে x - 2 হ'ব। এতিয়া 64খন খেল আছিল আৰু এভাৰেজটো আছিল x, তাৰ মানে টোটাল স্কোৰ কিমান হ'ব 64 into x বা 64x হ'ল তাৰ টোটাল স্কোৰ। আকৌ 65 নম্বৰ মেথছখনত কি 0 কৰিলে তাৰ মানে 0, এইটো হ'ল টোটাল তাৰ 65খন মেথছৰ স্কোৰ।
আৰু আমি এভাৰেজটো উলিয়াব পাৰো ইয়াৰ পৰা ইয়াক যদি মই 65 ৰে ডিভাইড কৰো মানে টোটেল ডিভাইডেড বাই নাম্বাৰ অফ অবজাৰভেশ্যন আছিল 65 খন খেল খেলিছে তো 65 ৰে ডিভাইড কৰিছো তো এতিয়া আমি এভাৰেজটো কি পাম এভাৰেজটো আমি x - 2 এইটো তো এইটো আমি সলভ কৰিব লাগিব সলভ কৰিলে কি পাম 64 x plus 0 to বাতি লাভ নাই equal to 65x minus 65 into 2 কি হয় 130 হয় আৰু এইটো মই 64 to ইফালে নিলে x equal to কি পাম 130 পাম তাৰ মানে x ৰ মান কি পালো মই 130 পালো তাৰ মানে তাৰ এভাৰেজটো কিমান হয় 130 মোক কিন্তু কৰিছে নতুন এভাৰেজ কি হ'ব 130 minus 2 অৰ্থাৎ 128 হ'ব আমাৰ শুদ্ধ এনসাৰ অপশন 2 128 হল নেক্সট কোৱেশ্চন কি কৈছে A cricketer has a certain average of runs for his 8 innings. এজন ক্ৰিকেটাৰৰ এটা নিৰ্দিষ্ট এভাৰেজ আছিল 8খন খেলত in his 9th innings 9 নম্বৰ খেলখনত he scored 100 run he কিমান স্কোৰ কৰিলে 100 ৰান কৰিলে thereby increase his average by 9 run তাৰ ফলত তাৰ এভাৰেজটো কি হ'ল 9 ৰান বাঢ়ি গ'ল his new average run is আগৰটো দৰে একেই নতুন এভাৰেজটো কি হ'ব সেইটো সুধিছে তাৰমানে 8খন খেলত নিৰ্দিষ্ট এটা এভাৰেজ আছিল ধৰি ললো মই এভাৰেজটো কি আছিল 8খন খেলত x আছিল আকৌ কৈছে কি 9 নম্বৰ খেলখনত 100 ৰান স্কোৰ কৰিলে তাৰ ফলত তাৰ এভাৰেজটো কি হৈ যাব 9 ৰান বাঢ়ি যায় আগৰ এভাৰেজ আছিল x আৰু 9 ৰান বাঢ়ি গলে x + 9 হ'ব তাৰ নতুন এভাৰেজ ওকে এতিয়া আগতে এইখন খেল খেলিছিল 8খন এভাৰেজ আছিল x তো 8খন খেলত টোটাল স্কোৰ আছিল 8x প্লাস 9 নম্বৰ খেলখনত কিমান ৰান কৰিছে 100 8x plus 100 এইটো হ'ব তাৰ 9খন খেলত টোটাল স্কোৰ হ'ল এইটো ডিভাইডেড বাই 9 যদি কৰো আমি তাৰ এভাৰেজ স্কোৰ পাম আৰু এভাৰেজ স্কোৰটো আমাক দিয়া আছে x + 9 বুলি কেনে এটো সলভ কৰিলে হ'ল 8x + 100 equal to 9x + 81 ইয়াৰ পৰা কি পাম 8x - 9x equal to 81 - 100 ইয়াৰ পৰা পাম -x equal to -20 সৰি এইটো 19 হ'ব আৰু x ৰ ভ্যালু মই পাম 19 তো মোক কি লাগে 19 তো মোক কি লাগে ইয়াত নতুন এভারেজ লাগে নতুন এভারেজ কি হল x হল আমার পুরনো এভারেজ হল 19 আর নতুন এভারেজ হবো 19 + 9 আর ইয়ার হবো মান হবো 20 তো 28 হবো মোর কারেক্ট आंसर বুঝি পালে নেক্সট কোৱেশ্চনত কি দি আছে আমাক the average of runs scored by a player in 10 innings is 50 কৈছে কি এজন খেলুৱৈৰ average score 10খন খেলত 50 how many runs should he score in 11 innings so that his average increased by 2 runs কৈছে কি এজন খেলুৱৈৰ 10খন খেলত average run আছিল 50 রান এই 11 নম্বৰ খেলখনত কিমান ৰান কৰিব লাগিব যাতে তাৰ average ৰানটো কি হৈ যায় 2 ৰান বাঢ়ি যায় আমাক দি আছে average 10খন খেলৰ কিমান 50 আৰু 11 নম্বৰ খেলখনত কিমান স্কোৰ কৰিছে এইটো আমাক উলিয়াব দিছে আৰু নতুন এভাৰেজটো কি বুলি কৈছে এভাৰেজ ইনক্ৰিজ বাই 2 ৰান আগতে 50 আছিল 50 ৰ লগত 2 ৰান বাঢ়ি যায় তাৰ মানে নতুন এভাৰেজটো কি হৈ যায় 52 হৈ যায় এটা 10খন খেলত এভাৰেজ আছিল 10 তাৰ মানে টোটাল স্কোৰ কিমান হ'ব 10খন খেলত 50 * 10 এইটো হল টোটাল স্কোৰ 10খন খেলত কিমান 500 তো মই এতিয়া লিখিব পাৰো এইটো হল 10খন খেলত টোটাল স্কোৰ প্লাস 11 নম্বৰ খেলখনত মই ধৰিলো হি x ৰান কৰিলে ডিভাইডেড বাই কেইখন খেল হৈছিল 11খন 11 ৰে ডিভাইড কৰিলো আৰু আমি এভাৰেজটো কি দিয়া আছে নতুন এভাৰেজটো 52 পাম এটো সলভ কৰিব লাগে এতিয়া 500 + x equal to এটো কিমান হ'ব 2 7 and 572 হল এতিয়া ইয়াৰ পৰা মই কি পাম x equal to 572 - 500 আৰু ইয়াৰ आंसर হ'ব 72 তাৰমানে হি 11 নম্বৰ খেলখনত কিমান ৰান কৰিব লাগিব যাতে তাৰ এভাৰেজটো 2 ৰান বাঢ়ি যায় 72 ৰান কৰিব লাগিব হল নেক্সট কোৱেশ্চন আহিছো কি দিয়া আছে নেক্সট টাইপ এইটো টাইপ 4 হ'ব লাগে টাইপ 4 তো টাইপ 4 ত কি কৈছে questions where missing number has to be find one as there has been some changes given in average কৈছে কি আমাক তাৰমানে মিসিং নাম্বাৰ এটা দিয়া থাকিব বা নতুন নম্বৰ এটা এড কৰিব লাগিব আৰু বা নতুন নম্বৰ এটা বিয়োগ কৰিব লাগিব তাৰ ফলত এভাৰেজটো কি চেঞ্জ হ'ব সেইটো কোৱেশ্চন আছে ইয়াত তো ইম্পৰ্টেন্ট টাইপ এইটো তো কোৱেশ্চনটিত আহিছো কি দিয়া আছে আমাক কোৱেশ্চন সমূহত the average of 5 number is 27 পাঁচটা সংখ্যাৰ এভাৰেজ দিয়া আছে লিখি ললো একেলগে কিমান 27 if one number is excluded
যদি এটা নম্বৰ ইয়াৰ পৰা গুচাই দিয়া হয় the average become 25 তাৰমানে এভাৰেজ হৈ যাব চাৰিটা সংখ্যাৰ কিমান হৈ যাব 25 হ'ব আমি উলিয়াব লাগে এক্সক্লুডেড নাম্বাৰ এৰে মানে গুচাই দিয়া সংখ্যাটো কিমান সেইটো উলিয়াব লাগে এভাৰেজৰ কোৱেশ্চনবোৰ একেবাৰে সিম্পল যদি আপুনি বুজি পায় এতিয়া মই যেনেকৈ পাতি লৈছো এনেকৈ পাতি ললে হৈ গ'ল এনসাৰটো এভাৰেজ পাঁচটা সংখ্যাৰ 27 তো টোটাল পাঁচটা সংখ্যাৰ কিমান হ'ব পাঁচটা সংখ্যাৰ টোটাল হ'ব 25 into 27 into 5 কিমান হয় 5 3 ৰ 135 মানে হয় আকৌ টোটাল আমি উলিয়াব পাৰো চাৰিটা সংখ্যাৰ মানে এটা বাদ দিয়াৰ পিছত চাৰিটা সংখ্যা ৰৈছিল চাৰিটা সংখ্যাৰ এভাৰেজ দি আছে 25 সংখ্যা হল চাৰিটা এভাৰেজ হল সৰি টোটাল হল 100 এতিয়া আমি উলিয়াব লাগে যেটো সংখ্যা আমি বাদ দিলো সেই সংখ্যাটো কিমান এই টোটালৰ মাজত ডিফাৰেন্সটো কিহৰ কাৰণে আহিছে বাদ দিয়া সংখ্যাটোৰ কাৰণে আহিছে তো ডিফাৰেন্স উলিয়ালে হল 35 টো আমি গুচাই দিয়াৰ কাৰণে এভাৰেজটো কি হৈ গৈছিল 25 হৈ গৈছিল আমি উলিয়াব লাগে কি গুচাই দিছিলো 35 গুচাই দিছিলো অপচন 4 35 হ'ব আমাৰ কারেক্ট আনসার হল নেক্সট কোৱেশ্চন কি কৈছে there are 50 students in a class এটা ক্লাছত 50 জন ষ্টুডেন্ট আছিল their average weight is 45 kg আৰু হিহঁতৰ এভাৰেজ weight কিমান 45 kg তাৰমানে আমাক দি আছে এভাৰেজ weight দি আছে কিমান ষ্টুডেন্টৰ 50 ষ্টুডেন্টৰ 45 kg হল এতিয়া কৈছে when one student leaves the class the average weight reduces by 100 gram কৈছে কি when one student leaves the class যেতিয়া এজন ষ্টুডেন্ট কি হয় ক্লাছৰ পৰা গুচি যায় এভাৰেজ weight কি হৈ যায় 100 গ্রাম কমি যায় তার মানে আমি নতুন এভারেজ দি আছে কিমান জন ষ্টুডেন্টৰ এজন গুচি গল তার মানে 49 জন ৰব আৰু সেই এভাৰেজটো কি হ'ব 100 গ্রাম কমি যাব তার মানে আগতে 45 কেজি আছিল তাৰ পৰা 100 গ্রাম কমাই দিলে কিমান হ'ব 44.9 কেজি হ'ব এটো হ'ব আমাৰ নতুন এভাৰেজ এটা কৈছে what is the weight of student who left the class ক্লাছটো এৰি যোৱা ষ্টুডেন্ট জনৰ ওজন কিমান সেইটো সুধিছে আমাক আগৰটোৰে সেম টোটাল আমি উলিয়াব পাৰো 50 জনৰ টোটাল কি হ'ব 45 আছিল এভাৰেজ নাম্বাৰ অফ ষ্টুডেন্ট 50 এভাৰেজ হ'ব আতৰাল 2 4 5 20 2 22 তো ইমান কেজি হল 50 জন ষ্টুডেন্টৰ টোটাল ওয়েট আকৌ আমি উলিয়াব পাৰো টোটাল ওয়েট এজন গুচি যোৱাৰ পিছত 49 জন ৰল তো 49 জন ষ্টুডেন্টৰ টোটাল ওয়েট হ'ব 44.9 ইনটু কিমান 49 তো এইটো কৰিলে মই কি পাম ইটো কৰিলে মই পাম 44.9 into 49 2200.1 কেজি পাম এতিয়া এই যেটো টোটাল পালো এই টোটালটোৰ ডিফাৰেন্স কিহৰ কাৰণে আহিছে কাৰণ আমি এজন ষ্টুডেন্ট গুচি গৈছে তো গুচি যোৱা ষ্টুডেন্ট জনৰ weight হ'ব দুটা মাইনাস কৰিব লাগিব 2250 আৰু 2200.1 আছে তাৰ মানে কি হ'ব 50 নহয় 49.1 কেজি হ'ব গুচি যোৱা ষ্টুডেন্ট জনৰ weight 49.1 নহয় 49.9 হ'ব লাগে কাৰণ এই দুটাহে প্লাস কৰিলে আমি কি পাম 2250 পাম তো 49.9 হ'ব আমাৰ কারেক্ট আনসার অপশন 3 এইটো হল নেক্সট কোৱেশ্চনটা আহিছে কি দিছে আমাক the average of 50 numbers is 38 50টা সংখ্যাৰ এভাৰেজ কৈছে 38 মই লিখি ললো এভাৰেজ 50টা সংখ্যাৰ কিমান 38 if two numbers namely 45 and 55 are discarded যদি ইয়াৰ পৰা 45 আৰু 55 নাম্বাৰটো গুচাই দিও the average of the remaining number is আমি উলিয়াব লাগে নতুন এভারেজ কি হ'ব বাকি ৰোৱা সংখ্যা কেইটাৰ কি গুচাই দিম 45 and 55 আমাক দি আছে 50টা সংখ্যাৰ এভারেজ 38 তো আমি টোটাল উলিয়াব পাৰো 50টা সংখ্যাৰ কিমান হ'ব 38 into 5 50 আমাক কি দি আছিল নাম্বাৰ দি আছিল তো ইয়াত একো নহয় তো এইটো ইন্টু কৰিলে কি পাম 0 0 1900 হ'ব আমাৰ টোটাল weight নহয় টোটাল মানে 50টা সংখ্যাৰ টোটাল হল আমাৰ 1900 এটা কৈছে যে 45 আৰু 55 সংখ্যাৰ এটা ইয়াৰ পৰা মাইনাস কৰিম আমি গুচাই দিম তো মই মাইনাস কৰিলো কিমান 45 মাইনাস কৰিব লাগিব আৰু 55 মাইনাস কৰিব লাগিব তো মানে টোটাল কিমান মাইনাস কৰিম 100 মাইনাস কৰিম তাৰ মানে 1900 ৰ পৰা মই 100 মাইনাস কৰিম কিমান হ'ব 1800 হ'ব ঠিক আছে এতিয়া মোক 1800 ৰ এভাৰেজ লাগে বা টোটাল আমি পালো 1800
আৰু কিমানটা সংখ্যা আছিল আগতে 50টা সংখ্যা আছিল আগতে 50টা সংখ্যা আছিল কিন্তু দুটা সংখ্যা আমি গুচাই দিলো তো সংখ্যা কিমানটা ৰৈ যাব 48 টা ৰব তো এভাৰেজটো উলিয়াবলৈ টোটেল ডিভাইডেড বাই নাম্বাৰ অফ অবজাৰভেশ্যন ইয়াত 48 6 ৰে কেনসেল হয় 300 বাৰ 6 ৰে যায় 8 বাৰ 4 ৰে যায় 2 বাৰ 4 ৰে যায় 1 28 2 20 4 5 গুণ 20 আকৌ 2 ৰে 1 যাব কিমান 37.4 37.4 নহয় 37.5 অপশন 3 এইটো হ'ব আমাৰ গুড আনসাৰ তাৰ মানে বাকি যে 48টা সংখ্যা ৰৈ গৈছিল তাৰ এভাৰেজ হ'ল 37.5 হল নেক্সট কোৱেশ্চন কি কৈছে the average of 6 number is 32 এভাৰেজ কৈছে 6টা সংখ্যাৰ 32 if each of the first three number is increased by 2 কৈছে কি যি 6টা সংখ্যা আছে 1 2 3 4 5 and 6 ইয়াৰ প্ৰথম তিনিটাৰ কি হৈ যায় first three number is increased by 2 এই তিনিটা সংখ্যা কি হ'ব 2 বাঢ়ি যাব and each of the remaining three number is decreased by 4 আৰু যি বাকি তিনিটা আছিল সেইকেইটা কি হয় 4 4 এনেকৈ কমি যায় তাৰ নিউ এভাৰেজ তেতিয়াহ'লে আমি উলিয়াব লাগে নতুন এভাৰেজ কিমান কি দি আছে আমাক 6টা সংখ্যাৰ এভাৰেজ দি আছে 32 তাৰ মানে আমি টোটেল লিখিব পাৰো 6টা সংখ্যাৰ কিমান এভাৰেজ ইনটু নাম্বাৰ অফ অবজাৰভেশ্যন 6 কিমান হ'ব 3 গুণ 18 180 আৰু 6 গুণ 12 192 হল আমাৰ টোটেল 6টা সংখ্যাৰ এটা কোৱেশ্চনটো কি হৈছে নেক্সট স্টেপত কৈছে কি প্ৰথম তিনিটাৰ পৰা প্ৰথম তিনিটাৰ লগত 2 বাঢ়ি যাব তো তিনিটা 2 বাঢ়ি গলে প্লাস কিমান হ'ব 6 হ'ব হলহিনি মানে এটা 2 বাঢ়িলে তিনিটাত 6 হ'ব যোগ আকৌ বাকি তিনিটাৰ পৰা 4 মাইনাস হ'ব এটাত 4 মাইনাস হলে তিনিটাত কিমান মাইনাস হ'ব 12 মাইনাস হ'ব ঠিক আছে তো ইয়াৰ ফলত এই যেটো আমাৰ টোটেল এইটো কি চেঞ্জ হ'ব এবাৰ +6 হ'ব এবাৰ -12 হ'ব তাৰ মানে +6 -12 মানে কৰিলে কি পাও আমি যাই থৈ আমি -6 পাও তো যেটো টোটেল আছিল তাৰ পৰা আলটিমেটলি আমাৰ -6 কমি যাব এই দুটা চেঞ্জ হোৱাৰ ফলত -6 আমাৰ কমি যাব তো -6 হলে কি হয় 186 হয় এতিয়া আমি উলিয়াব লাগে নতুন এভাৰেজ নতুন টোটেল হল 186 ডিভাইডেড বাই নাম্বাৰ কিমান আছে বৰ্তমান আমি নাম্বাৰটো গুচাই দিয়া নাই বা যোগ কৰা নাই নাম্বাৰ 6টা আছিল 6টাই আছে তো ডিভাইডেড বাই 6 6 3 গুণ 18 6 গুণ 6 তাৰ মানে 31 হ'ব আমাৰ কারেক্ট आंसर 31 নতুন এভাৰেজ হল আমাৰ 31 তো বুজি পালে গোটেইসমূহ কোৱেশ্চন কিবা যদি কোনোবাটো কোৱেশ্চনৰ ডাউট আছে কমেন্ট বক্সত কমেন্ট কৰি সুধিব অথবা আমাৰ টেলিগ্ৰাম চেনেলত জয়েন হ'ব তাত গ্ৰুপ এটা আছে টেলিগ্ৰামত তাত গৈ কিনে আপোনালোকে ডাউটসমূহ সুধিব পাৰে বা কোনোবা কোৱেশ্চন কিবা কোৱেশ্চন বুজি নোপোৱা থাকিলে তাত স্ক্ৰিনশ্বট দি দিব মই সলভ কৰি দিবলৈ চেষ্টা কৰিম তো ভিডিওটো ভাল পালে লাইক কৰিব আপোনালোকে শেয়াৰ কৰি দিব পাৰে চেনেলটি সাবস্ক্ৰাইব কৰি থব কাৰণ ইয়াত আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট মেথছ আৰু ৰিজনিংৰ সকলোসমূহ বস্তু ধুনীয়াকৈ পাই যাব লগতে সকলোকে পূজাৰ শুভেচ্ছা জনালো আজিলৈ মানে থ্যাংক ইউ